হৈছে কৰোনা সংহাৰ 62 দিনৰ পিছত দেখত সৰ্বনিম্ন হৈছে আক্ৰান্তৰ সংখ্যা দেৱাৰে দেখজুৰি নতুনকৈ আক্ৰান্ত হৈছে 1,636 জন লোক 45 দিনৰ ভিতৰত সৰ্বনিম্ন হৈছে কৰোনাৰ মৃত্যু সংখ্যা বিগত 24 ঘণ্টাত দেখত কৰোনাৰ মৃত্যু হৈছে 2,427 জনৰ বিগত এসপ্তাহে 3,000 কৈ কম হৈছে দেখত দৈনিক কৰোনাৰ মৃত্যু সংখ্যা দেৱাৰে কৰোনাৰ পৰা সুস্থ হৈছে 1,76,399 জন লোক দেশত বৰ্তমানলৈ সুস্থ হৈছে মুঠ 2,71,59,180 জন লোক আনহাতে এতিয়ালৈ কৰোনাৰ দেশত প্ৰাণ হেৰুৱাইছে মুঠ 3,39,144 জনে দিল্লীত আজিৰ পৰা আৰম্ভ হৈছে আনলক প্ৰক্ৰিয়া 19 এপ্ৰিলৰ পৰা লকডাউন হৈ থকা ৰাজধানী দিল্লীত আজি পুনৰ নিজৰ স্বাভাৱিক ৰূপলৈ উভতি আহিছে পুৱাৰ পৰাই বাটপথত দেখা গৈছে গাড়ী মটৰ পথচাৰীৰ সমাগম চৰকাৰী নিৰ্দেশ মতে দোকানৰ নম্বৰ অনুযায়ী যুগ্ম অযুগ্ম ভিত্তিত খুলিব পাৰিব দোকান পোহাৰ সকলো শ্বপিং মল পুৱা 10 বজাৰ পৰা সন্ধিয়া 8 বজালৈ খোলাৰ অনুমতি দিয়া হৈছে 50% কেপাচিটিৰে চলিব মেট্ৰ' ৰেল সেৱা সকলো চৰকাৰী বেচৰকাৰী কাৰ্যালয়ত 50% কৰ্মচাৰী উপস্থিত থাকিব পাৰিব শীৰ্ষ বিষয়া 100% আহিব পাৰিব কাৰ্যালয়সমূহ পুৱা 9 বজাৰ পৰা সন্ধিয়া 5 বজালৈ খোলাৰ অনুমতি আছে খোৰাৰ বিপণীসমূহো যুগ্ম অযুগ্ম ভিত্তিত আজিৰে পৰা খুলিব পাৰিব চিপাজাৰৰ ঐতিহাসিক ঢলপুৰ শিৱ মন্দিৰ